নমস্কাৰ স্বাগতম জনাইছোঁ অসমীয়া ইউটিউব চেনেলটিলৈ আজি মই এনেকুৱা এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ এটা সৰু উপায়ৰ যোগেদি যিটো উপায় কৰি আপোনালোকে বহুখিনি অসম্ভৱকো সম্ভৱ কৰিব পাৰিব যদি কৰে অন্তৰেৰে বিশ্বাস আত্মবিশ্বাসেৰে যদি আপুনি প্ৰেজেণ্ট আৰু পজিটিভত কামটো কৰে তেতিয়াহ'লে ফল হাতে হাতে পাব আহক ভিডিঅ'টিৰ মাজলৈ যাওক ভিডিঅ'টি মনোযোগেৰে চাব সম্পূৰ্ণকৈ চাব যদি এই চেনেলটিত নতুন বা আপুনি চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেলাইকণটো টিপি থ'ব যাতে ভিডিঅ'খিনি দিয়াৰ লগে লগে আপুনি দেখিবলৈ পায় বা নটিফিকেশ্যন পায় আৰু এইখিনিতে এটা কথা কওঁ কমেণ্টত লিখিব জয় শ্ৰীকৃষ্ণ তেওঁকে স্মৰণ কৰি যিহেতু আমি সকলো কাম কৰোঁ তেওঁ যেতিয়া সকলো ক্ষেত্ৰতে আপোনাক কৃপা কৰে সেয়েহে ভিডিঅ'টিত এটা লাইক কৰি জয় শ্ৰীকৃষ্ণ কমেণ্টত লিখিবলৈ নাপাহৰিব আহক মেইন টপিকটোলৈ ৰাতিপুৱা শুই উঠিয়েই আপুনি কি কৰিব এটা ইলাইচি ল'ব আৰু য'ত আপুনি সদায় পূজা পাতল কৰে ধূপ চাকি জ্বলাই সেয়া লাগিলে আপোনাৰ আৰাধ্য দেৱতা যিয়েই নহওক সেই আৰাধ্য দেৱতাৰ ওচৰতে আপুনি হাতত যেনেকৈ আমি পদ জল লওঁ এখন হাতত ওপৰত এখন হাত তলত বাওঁ হাতখন তলত দিব সোঁহাতখন ওপৰত দিব দি ওপৰৰ সোঁহাতখনতে আপুনি ল'ব এটা ইলাচি চাকি জ্বলাই ল'ব প্ৰথমতে আপুনি এই ইলাইচিটো অৰ্পণ কৰিব চাকি জ্বলাব ধূপ জ্বলাব নৈত্য নৈত্তিক যিখিনি প্ৰাৰ্থনা আপুনি কৰে সেইখিনি কৰিব কীৰ্তন কৰা অভ্যাস আছে যদি সেইখিনি কৰিব কৰি এই যে আগবঢ়াই থৈছিল কলপাত এখিলাত আঙু এই ইলাইচিটো সেইটো আপুনি হাতত ল'ব লৈ আপুনি এশ আঠবাৰ জপ কৰিব ওম ভগৱতী বাসুদেৱাই নমহ ও ভগৱতী বাছুদেৱায়েই নম এই মন্ত্ৰ আপুনি এশ আঠবাৰ লিখি লেখি জপ কৰিব খুব অন্তৰেৰে জপ কৰিব যাতে এশ আঠবাৰ জপ কৰোঁতে আপোনাৰ চকুৰ সন্মুখত কেৱল প্ৰভুৰ চিচৰণ প্ৰভুৰ আকৃতি আপোনাৰ মন মুখৰ আগত থাকে চকুত থাকে চকু মুদি ল'ব ওম ভগৱতী বাসুদেৱাই নমহ মন্ত্ৰ জপ কৰিব আৰু যিজন ভগৱন্তকে আপুনি ওম ভগৱতী বাসুদেৱাই নমহ শ্ৰীকৃষ্ণ বিষ্ণু তেওঁৰ আকৃতি আপুনি চকুৰাগলৈ আনিব আনি এশ আঠবাৰ জপ কৰাৰ পাছত সেই ইলাইচিটো আপুনি যিমানখিনি আপোনাৰ অপৰাধ বিনাখন যিমানখিনি আছে সকলোখিনি তেওঁৰ চৰণত যিব কিবা অৰ্প অপৰাধ হৈছে যদি অমনোযোগিতাৰ তেওঁক যদি আপুনি কিবা কাৰণত দুখ লগাইছে সেই সকলোখিনি তেওঁক অৰ্পণ কৰি অপৰাধ বিনাখন গায় যেনেকৈ আমি প্ৰসাদ খাওঁ একেবাৰে শেষত ঠিক তেনেকৈ ইলাচীটো আপুনি খুলিব তাত যে গুটি নোলাওক কিয় সেইকাৰণে পৰিপুষ্ট এটা ল'ব যাতে ভিতৰত গুটি সৰহকৈ ওলায় তাৰে এটা গুটি আপুনি মুখত ল'ব লৈ বাকীকেইটা আপুনি কি কৰিব আপোনাৰ পাৰ্চত ৰাখিব এই পাৰ্চত যেতিয়া ৰাখিব দিনটোৰ কাৰণে ওলাই যাব কিবা কামত গুৰুত্বপূৰ্ণ কাম যেতিয়া আপুনি লাগে কামত আৰু সেই কামটো যেতিয়া নোহোৱা যেন লাগে লগে লগে আপুনি পাৰ্চ খুলিব তাত যে আপুনি ৰাতিপুৱা সেই মনটো অভিহিত কৰি ইলাইচিটো ভৰাই ৰাখিছিল গোটেইকেইটা তাৰ এটা গুটি মুখত ল'ব মনে মনে আঁৰব ওম ভগৱতী বাসুদেৱাই নম প্ৰভু মোৰ কামটো হুৱাই দিয়ক তেনেকৈ আপুনি ভা ক'ব আৰু লগতে আপুনি যেতিয়া ইলাইচিটো পাৰ্চত ভৰাব তেতিয়া আপুনি এটা কথা পজিটিভত ভাবিবই আজি মই যি কামতেই হাত দিম সেই কামেই মোৰ সফলতাপূৰ্বক সমাপন হ'ব এনেদৰে পজিটিভত ভাবিব প্ৰেজেণ্টত ভাবিব ভাবি পাৰ্চত ইলাইচিটো ভৰাব তাৰপাছত দিনটোৰ যিমানবোৰ বিশেষ কৰ্ম থাকে সকলো ক্ষেত্ৰতে কামখিনি হ'বলৈ তাই সেই ইলাচী আপুনি গুটি খাব ইলাচী এটাৰ ঠাইত আপুনি দুটা তিনিটাও ল'ব পাৰে গতিকে সেইটো আপোনাৰ নিজৰ ওপৰত কথা মুঠৰ ওপৰত ইলাচীয়ে কৰিব লাগে এই কাম তাৰপাছত সেই যে পাৰ্চটোত যদি গধূলি ঘূৰি আহে যিটো আপোনাৰ যিকেইটা ঘূৰি আহে সেইকেইটা আপুনি শেষ কৰিব পুনৰ পিছদিনা ৰাতিপুৱা আকৌ তেনেকৈ যদি বিশেষ কামত যায় সেই তেনেকৈ ইলাচী এটা ল'ব প্ৰথম দিনা এশ আঠবাৰ জপ কৰি আপুনি সৰহকৈও ইলাচী ৰাখিব পাৰে এটা টেমাত ভৰাই গোসাঁই ঠাইতে ৰাখি দিব পাৰে সৰহকৈ আপুনি এখন হাতত সেই গোটেই টেমাটো ঢাকন খুলি ল'ব যিটো কণ্টেইনাৰত আপুনি ইলাচীখিনি থৈছে তাতে আপুনি এশ আঠ বাৰ ওম ভগৱতী বাসুদেৱাই নমহ জপ কৰিব আৰু গোটেই কণ্টেইনাৰটো আপুনি ৰাখি থ'ব তাৰে এটা পাৰ্চৰ পৰা তাৰে এটা আপুনি ল'ব খুলিব এটা গুটিমুখত ভৰাব প্ৰসাদ হিচাপে বাকীকেইটা পাৰ্চত লৈ গুচি যাব পিছদিনাও ঠিক ৰাতিপুৱা যেতিয়া আপুনি চাকি জ্বলাব তেতিয়া আকৌ পুনৰ এশ আঠবাৰ ওম ভগৱতী বাচু দেৱাই নমহ জপ কৰিব এনেদৰে সদায় জপ কৰোঁতে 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 আপুনি লেচিকেইটা ইমান মহাশক্তিশালী এনাৰ্জিৰে ভৰি পৰিব যে ই আপোনাৰ অসম্ভৱকো সম্ভৱ কৰিব আৰু ই আপুনি যিকোনো কামত ব্যৱহাৰ কৰিব পাৰিব আৰু কেতিয়াবা কেতিয়াবা যে মই ইলাচিৰ সহায়ত সোমবাৰ মঙ্গলবাৰ বিশেষ বিশেষ ক্ষণত একাদশী অমাৱস্যা গ্ৰহণত ইলাচীয়ে কৰিবলৈ যে উপায় দিওঁ তাৰে লৈ যদি আপুনি সেই কৰ্মত ব্যৱহাৰ কৰিব পাৰে তেতিয়াহ'লে আপুনি হাণ্ড্ৰেড পাৰ্চেণ্ট ৰিজাল্ট পাব কাৰণ এনেও সেই ইলাইচীকেইটা একদমেই এনাৰ্জিযুক্ত হৈ আছেই তাতে যেতিয়া আপুনি আকৌ সেই বিশেষ মুহূৰ্তত আপুনি উপায় কৰিবলৈ যাব সেই সময়ত সেই ইলাইচীকেইটা আপোনাক সম্পূৰ্ণ সুফল প্ৰদান কৰিবলৈ সক্ষম হয় বহুতেই এই কথাবোৰ বিশ্বাস কৰিব নোখোজে আচলতে যিসকলে বিশ্বাস নকৰে তেওঁলোকে কেতিয়াও এই কামৰ পৰা ভাল ফল লাভ কৰিব নোৱাৰে যদি আপুনি বিশ্বাসেৰে কামটো কৰিব পাৰে তেতিয়াৰ পৰা তেতিয়াহে আপুনি ইয়াৰ পৰা ভাল ফল লাভ আশা কৰিব পাৰে এনেই ট্ৰাই কৰি চাওঁ বুলি কামবোৰ কৰিবলৈ নাযাব যদি ট্ৰাই কৰি চাওঁ বুলি কামবোৰ কৰিবলৈ যায় তেতিয়াহ'লে আপোনাৰ কষ্ট অথলে যাব সদায় প্ৰেজেণ্ট আৰু পজিটিভত সুদৃঢ় বিশ্বাসে আপুনি এই উপায়বোৰ কৰিব এই চেনেলটিতে মই বহুত উপায় দি থৈছোঁ এনেকুৱা আৰু সেই সকলোবোৰ উপায় যেতিয়া কৰিব আপুনি গম পাব এতিয়া হয়তো আপোনাৰ মনলৈ প্ৰশ্ন আহিব যে চেনেলটিত ইমানবোৰ ভিডিঅ' দি থৈছে কোনটো উপায় কৰিম কোনটো উপায় নকৰিম আমি আমাৰ জীৱনত পজিটিভ আৰু নিগেটিভ এনাৰ্জী ভাগ্য আৰু দুৰ্ভাগ্য এটা চকুৰীৰ দৰে আমাৰ জীৱন চক্ৰত ঘূৰি ফুৰে সেই যে ভাল দিন আৰু বেয়া দিন যিসময়ত বেয়া দিন আহে আপুনিতো গম পায়েই সকলো ফালৰ পৰা অন্ধকাৰে যেন ছানি ধৰে সকলো ফালৰ পৰা দুখ দুৰ্দশাই নধৰা হয় সেই যে সেই সময়কণত আপুনি ধৰি ল'ব আপোনাক নিগেটিভ এনাৰ্জীয়ে আপোনাৰ ভাগ্যত লগ দিছে আপোনাৰ কুন্দুলিত লগ দিছে গতিকে সেই নিগেটিভ এনাৰ্জিখিনি আঁতৰাবৰ কাৰণে ইয়াৰে কিছুমান কাম আপুনি কৰিব আৰু কৰি বহুতে ইয়াতে উপকৃত হৈছেও আৰু বহুতে কমেণ্টত লিখিছেও তেওঁলোক উপকৃত হৈছোঁ বুলি হয়তো আপুনিও কৰিব আপুনিও উপকৃত হ'ব আপুনি উপকৃত এইটো কৰিয়েই আপুনি উপকৃত হোৱা মানে এইটো নহয় যে আপুনি আৰু কেতিয়াও নকৰিব কাৰণ দিন গ'লে ৰাতি ৰাতি গ'লে দিন যেনেকৈ আমাৰ ভাগ্যও তেনেকৈ দুখৰ পিছত সুখ সুখৰ পিছত দুখ আহিয়েই থাকে ঠিক তেনেকৈ আপুনি জীৱনতো এইখিনি মাজে সময়ে আমি কৰি থাকিব লাগিব ভিডিঅ'টি চাই কেনেকুৱা লাগিল জনাব যদি ভাল লাগিল লাইক কৰিব চেনেলটি ছাবস্ক্ৰাইব কৰিব পুনৰ লগ পাম ভিডিঅ'টি শ্বেয়াৰৰ যোগ্য বুলি ভাবিলে শ্বেয়াৰ কৰিব আজিলৈ আহোঁ নমস্কাৰ